হেল্ল' আমি বাইলুঙে মই ডিচিশ্যন ল'লোঁ আৰু গৰু বিহু বুলি ইয়াতো গৰু নাপাম, আমি মোহনকে নোৱাইছোঁ আৰু। নোৱাইছেনে? নোৱাইছেতো নোৱাইছে, এই কাষৰ ফিল্ডখনত ডেৰ ঘণ্টামান এৰালি থৈ দিছে জানেনে। আকৌ এতিয়া খেৰ চাই ঘূৰা খুচে এতিয়া জাক দিবগৈ, মাখিয়া যদি কোবাব আচলতে গোটেই ডাঙৰ ফিল্ড হ'ল যে ঘূৰি থাকোঁতে বেয়া নাপাব আৰু দেই কোনো। হয় হয় ঐ চকলা পেঙেতি ঐ অকলে নেখাবি ঐ আমাকো দোষ অকল দিবি দোষ অকল দিবি ই কি কৈছে আকৌ কয় নিজে আহি দেখিলো জাতি জনগোষ্ঠী ইমান সুন্দৰ সুন্দৰ অনুষ্ঠান ৰাখিছে। এই পৰম্পৰা সদায় ৰাখক, নতুনখিনিয়ে শিকিবলৈ এটা জেগা পায় আৰু আপোনালোকৰ মাজতো একতা বাঢ়ে। জয় আই অসম। গোৱাটো হৈছেনে? আমি আমি মানে গাব নাজানো, আমি গায়ক নহয়, আমি গাব নাজানো, গতিকে ৰাইজে সহযোগ কৰিলেহে আমি গাব পাৰোঁ দেই। দাদা মাইক্ৰফোনটো কিবা আচৰিত দিলেছিল আৰু দি দিব। হেল্ল' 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 Get beat up.
যিখিনি এতিয়া বিহু বুলি আমাৰ জোৱাই থাকো, আপু একৰ প্ৰভু একৰ ঘৰত যায় বিহু বুলি সব চাইছো, ইয়াতো চাইছো, যায়নে নাযায়? যিখিনি এতিয়া বিহু বুলি আমাৰ জোৱাই থাকো, আপু একৰ প্ৰভু একৰ ঘৰত যায় বিহু বুলি সব চাইছো, ইয়াতো চাইছো,